Hi guys. Hi guys. আজি আমি গৈ আছো কুহিজোৰা খগৰপুৰৰ কুহিজোৰা বাকপাৰা চকত এনেকৈ নিগমকলা আৰু বাকপাৰা চাৰ্জৰ চাইনবোৰ্ড আছে। আমি অলপ আহিলোঁ মানে যিখিনি বাইক লৈ অহা যায় এইখিনি আমি আহিলোঁ। এইবাৰ আমি বাইকেদে পাৰ্কিং কৰিলোঁ, এতিয়া আমি ট্ৰেকিং যাম। ট্ৰেকিং এইটোৱে ঝৰ্ণা, ঝৰ্ণাৰ পানী আহি আছে কুহিজোৰৰ পৰা, চ' সেই গুৰিলৈকে আমি যাম তাতে। দিছ ইজ সুদীপ কামিং উইথ দ্য লাঠি ফৰ ট্ৰেকিং। উঠি আছোঁ আৰু বেছি দূৰ নাই যিহেতু পাহাৰটো বেছি ডাঙৰ নহয়, চ' এনেকে গৈ থাকিলে হ'ল, অলপমান গ'লে পাম আৰু। মাজে মাজে এনেকে আছে পানীখিনি পাৰ কৰিব লাগে, একো নাই, একো টেনচন নাই। ৰাস্তা আছে, বহুত ৰাস্তা আছে, ধুনীয়া ৰাস্তা, মানে মানুহ গৈয়ে থাকে, চ' তাতে ৰাস্তা আছে, যাব পাৰি ইজিলি। আমি প্ৰায় কুহিজোৰা পামে, শব্দ আপোনালোকে শুনি আছে ঝৰ্ণাৰ শব্দ। গাইজ ফাইনেলি আমি কুহিজোৰাত আহি পালোঁ, অলপ ট্ৰেকিং কৰিব লগা হ'ল, ঘাম ওলাইছে, অলপ ৰেষ্ট কৰি লওঁ, তাৰপিছত গোটেইখিনি দেখাই আছোঁ আৰু কুহিজোৰাৰ ডিটেইলছ। গাইজ আমি ঠাণ্ডাৰ দিনত আহিছোঁ, চ' অলপ পানী কম, এইটো মানে গোটেইখিনি ভৰ্তি থাকে পানী, পানী অলপ কম, সেনেকৈ পৰি আছে তাতে, সেই চব এইবিলাক পানী, পানীয়ে পানী থাকে। যদি আপোনালোকে গৰমৰ দিনত আহে তেতিয়াহ'লে ইয়াতে বহুত মানুহ থাকিব গা ধুবলৈ। এইটো চাইছে মেইন কুহিজোৰা। So guys, this is the main কুহিজোৰা, চাই লওক। আমি ঠাণ্ডাৰ দিনত আহিছোঁ, চ' পানী অলপ আছে, গা ধোৱা ইজিলি যাব, কিন্তু আপুনি যদি গৰমৰ দিনত আহে গোটেই পানীয়ে পানী, মানে ইয়াতে মানুহ বহুত ভিৰ হয় গৰমৰ দিনত, চ' আপোনালোকে গৰমৰ দিনত আহক, আহি ইয়াতে গা ধোৱক আৰু ঠাণ্ডাৰ আমেজ লওক। গাইজ আপোনালোকে গৰমৰ দিনত হওক বা ঠাণ্ডাৰ দিনত মানুহে পিকনিক খাব আহে, আহিব, আহি কুহিজোৰাৰ মজা ল'ব। আৰু এইখিনিতে আমাৰ ভিডিঅ' সমাপ্ত কৰিছোঁ। থেংক ইউ ফৰ ৱাচিং, প্লিজ ছাবস্ক্ৰাইব।